মাস্ক লগোৱা নাই দেখোন এখন মাস্ক লগাই ল'ব গাইজ গুড মৰ্ণিং আৰু মানে আজি ভ্লগে এইটো কিন্তু আজি মানে অলপ এটা বেলেগ ধৰণৰ ভিডিঅ' হ'ব কাৰণ গৰম হৈছে আমাৰ বৰ্তমান সময়ত যিটো ক'ভিডৰ পৰিস্থিতিটো আছে সেইটো বহুত বাঢ়ি গৈ আছে আৰু এতিয়া মানে এছাম এনেকুৱা মানুহ আছে যে কিবা এইবিলাক একো এনে নাপায় মানে কিবা মাস্ক চাস্ক নিপিন্ধে কিবা কিবি তো তেনেকৈ ভাবিছোঁ আজি এটা বেলেগ মানে অলপ বেলেগ প্ৰচেষ্টা এটা কৰিম মানে কেইখনমান বহুত নহয় কিন্তু হ'লেও এপেকেট মাস্ক আনিছোঁ ইয়াতে ক'ত আছে 20-25খনমান তো এইকেইখন মানুহখিনিক দিবলৈ চেষ্টা কৰিম আৰু মানে যিখিনি ৰাস্তাত মাস্ক পিন্ধা নাই তো তেনেকৈ আৰু এজনক মাতিছোঁ আহিব সি আহিলে কিজানি বাইকৰ মাত শুনিছোঁ তো আহিলে ৰাস্তাত একদম ৰাস্তাত উঠবে অ'কে তো আজি ওলাই আহিছোঁ এটা মানে ভাল কাম কৰিম বুলি কাৰণ আমাৰ এই মনুষ্য জাতিৰ ইমান পাপ কাম কৰি থাকোঁ তাৰ মাজত আজি এটা ভাল কাম কৰিম বুলি ভাবিছোঁ তো হাই গাইজ মই হিৰক জ্যোতি আৰু আপোনালোকে চাই আছে হিৰক এডুকেশ্যন ইউটিউব চেনেল আৰু আজি এইটো কামটো যদি ভাল পায় আপোনালোকে এনেকুৱা পদক্ষেপ ল'ব পাৰে আৰু ইয়াৰ জৰিয়তে মই এইটো কৈছোঁ যে মই ইয়াৰ জৰিয়তে মই মাস্ক বগাইছোঁ মই অমুক টকাৰ মাস্ক বগাইছোঁ সেইবিলাক মই একো দেখাব বিচৰা নাই কিন্তু কথাটো হ'ল আপোনালোক মই এটা এৱাৰনেছ এটা আনিব বিচাৰিছোঁ যে আপোনালোকৰ মাস্ক লগাওক যদি আপোনালোকেও নিজে পাৰে এনেকুৱা প্ৰচেষ্টাৰে কামবিলাক কৰক জাষ্ট সেইটোহে দেখাব বিচাৰিছোঁ এইবিলাক মই ইমান টকাৰ মাস্কটো ভগালোঁ কিবা কিবি সেইবিলাক মই বিশ্বাস কৰক মই সেইবিলাক একো দেখাবলৈ অহা নাই কাৰণ কিছুমানে ক'ব এইবিলাক হেৰি বুলি কিন্তু একদমেই সেইবিলাক কাম নহয় মই জাষ্ট এইফালে আমাৰ আৰু কি আহি গৈছে আৰু আজি মানে আমি দুইটাই হেলমেট পিন্ধি আছোঁ কাৰণটো হ'ল সেইনা মাস্ক চাস্ক লগাওঁ তাৰপৰত চিনাকি মানে দেখা পালে অলপমান লাজ লাগে মানে সেইকাৰণে ইটো মাস্ক পিন্ধি আছে ইয়াতে টেনশ্যন নাই কিন্তু মই মাস্ক নিপিন্ধি অলপমান লাজ লাগে সেইকাৰণে মানে অ'কে আৰু আপোনালোকে ভাবিব পাৰে এই কৰোণাৰ সময় তাতে এতিয়া দুজন লগ লাগি আহিছোঁ তো মানে কনচেপ্টটো আপোনালোকৰ মাইণ্ডত আহিব পাৰে কিন্তু কথাটো হ'ল ই মোৰ মামাৰ ল'ৰা আৰু আমাৰ মানে মামাহঁতৰ এতিয়া ঘৰ ওচৰতে আৰু আমি প্ৰায়ভাগ একেলগে থাকোঁ তো সেইকাৰণে আমাৰ সেই বেলেগ প্ৰব্লেম নাই গতিকে সেইকাৰণে বেলেগক আৰু কোৱা নাই আমি দুজনে আহিছোঁ মানে আমাৰ দুজনৰ বিশ্বাসী আৰু এজনৰ ক'তো আমি ওলাই নাযাওঁ আমি আৰু চাওক এপিছত একদম পূৰা সেউজীয়া হৈ আছে বতৰটো একদম ধুনীয়া আৰু ইয়াতে দুটামান ঠেকেৰী মডেল দেখা পাইছোঁ আমি ফটো উঠি আছে মাস্ক চাস্ক নাই উইদাউট মাস্ক ফটো উঠি আছে আৰু ইয়াতে মানে একদম মাস্ক চাস্ক পিন্ধি থাকিব লাগে লওক চলমান চেনিটাইজাৰ আপুনি লওক মাস্ক এখন দি থৈ যাওঁ পিন্ধি থাকিব লাগে মাস্ক চাস্ক লওক পিন্ধক মাস্কখন পিন্ধক আপোনাৰ আছে আপুনি পিন্ধাহে নাছিল সেইকাৰণে মাস্ক চাস্ক পিন্ধি থাকবো আৰু আজি 3 দিন মানৰ পৰা আহিম বুলি ভাবি আছিলোঁ কিন্তু কথাটো হ'ল একদম বতৰটো একদম বেয়া তো সেইকাৰণে মই আহিব পৰা নাছিলোঁ সদায় ৰাতিপুৱা বৰষুণ দিয়ে আৰু 2টা বজাৰ পিছত একদম চব দোকান বজাৰ বন্ধ হৈ যায় তো সেইকাৰণে তেতিয়া তাৰপিছত মানে অলপ মামাহঁতো ঘূৰে বুজি পাইছেনে মামা মানে তো সেইকাৰণে মানে আমি ভাবিছিলোঁ 2টা বজাৰ আগত গোটেই কামখিনি শেষ কৰি মানে এঘণ্টা আহি যায় এঘণ্টা হ'লে হৈ যাব তো তেনেকৈ তো এইফালে দাদা আছিল দাদাৰ নামটো কৈ দিব মানে জেগা দাদাই মাস্ক পিন্ধা নাছিল তো এইফালে দাদাকো এখন দিলোঁ আৰু মোৰ চেনেলটো চাব হিৰক জ্যোতি বুলি মাৰি দিলে আহি যাব ইউটিউবত ঠিক আছে বলক আৰু চাওক বতৰটো ইমান মজা আৰু এতিয়া চব ধান ওলাইছে মানে ধান কাটিব পৰা এতিয়া হোৱা নাই বাৰু আৰু কেইমাহমান পিছত ধান কাটিব পৰা হ'ব এইবিলাক অলপ গৰম পাইছে কিজানি এইবিলাক ধান চান আহিবচোন ককা আপোনাকে কৈছোঁ এই অলপমান চেনিটাইজাৰ লওকচোন মাস্ক চাস্ক মাৰি থকা নাই একো নহয় চাৰা কিবা যদি বীজাণু চিজাণু আছে কাটা যাব মাস্ক এখন লওক এখন লওক হা আপুনি মাৰক আৰু কিয়া না ককাৰ নামটো কৈ দিয়ক আপোনাৰ নামটো হয় ঠিক আছে মাস্ক চাস্ক পিন্ধা নাই দেখোন চিঙিল এই চেনিটাইজাৰ অলপমান দি ককা এই চেনিটাইজাৰ লগাই হাতখন খালিয়া নাছিল এই মাস্কখন লগাই লওক এখন মাস্কখন লগাই ল'ব এইখন নীলা এইখন চিঙিল দোলডাল এই মাস্ক চাস্ক পিন্ধা নাই আপুনিও এইকেইদিন সাৱধানে থাকিব লাগে এইটো মানে কৰোঁ সেই সাংবাদিক নহয় ইউটিউব চেনেলৰ তাৰ ফালৰ পৰা দিছোঁ তেনেকৈ ঠিক আছে আপোনাৰ নামটো কৈ দিব
জয়ন্ত নাথ ঠিক আছে আহিছোঁ মাস্ক চাক্স লগাই থকা নাই একা চেনিটাইজাৰ অলপমান লওক হয় আপোনাৰ নামটো কৈ দিব হয় হয় ঠিক আছে এইখন মাস্ক ল'ব মাস্ক লগাই থাকিব একদম আমাৰ ফালৰ পৰা দিছোঁ আৰু মাস্ক লগা নাই এখন মাস্ক লওক আমাৰ ফালৰ পৰা দিছোঁ নামটো কৈ দিয়া মোৰ নামটো ভাইটি নাথ আমাৰ এই গুৰুহুটিত ঘৰ আমাৰ নিজা প্ৰচেষ্টা আৰু এইটো এইকেইটা এই ইউটিউব চেনেল এটা আছে চেনেলৰ ফালৰ পৰা আহিছোঁ যাওঁতে আমি এটা কথা গম পাম মানে যিকেইজনে মানে ৰাস্তাত লগ পাই দিলোঁৱে কিন্তু যিকেইজন মানে ৰাস্তাত কাম কৰি আছিল তো সেইকেইজনকো দিছোঁ আমি তো কিমান মানে সচেতন আমি যাওঁতে গম পাম যদি মানে সিহঁতে কেমেৰা অলপ হেৰি কৰি পেলাই হেৰি কৰিছে আমি যাওঁতে আকৌ দেখিম মানে ৰাস্তাত কাম কৰি থকা যদি আছে মাস্কবিলাক আকৌ খুলি ল'ব ঘৰটোৰ ওচৰতে নেকি হয় ঠিক আছে মাস্ক এখন লওক হয় পিন্ধি থাকিব এইকেইদিন আপোনাৰ নামটো কৈ দিব প্ৰবীণ বৰুৱা ঠিক আছে আহিছোঁ হয় এতিয়া মানে চৰকাৰৰ ফালৰ পৰা যদিও লকডাউন দিয়া নাই কিন্তু মানে মানুহবিলাক অলপ সচেতন হৈছে প্ৰথমবাৰতকৈ যথেষ্ট মানে সচেতন হৈছে আৰু মানে গাড়ী ঘোঁৰা হেৰিটো যিটো সেইটো কম আছে আৰু মানুহবিলাকৰ ৰাস্তাত কম হয়তো কিবা নিৰ্দিষ্ট কামতহে ওলাই আহিছে যিকেইজন ওলাই আহিছে তো তেনেকুৱা মানে লকডাউন নিজে মানুহ এইবাৰ মানি লৈছে তো সেইটো দেখা পাই ভাল লাগিছে বাৰু কাৰণ সেই না কাৰণ মানুহ মেইন যদি চৰকাৰে হাজাৰ লকডাউন নিদিয়ক যদি মানুহে এইবিলাক নামানে একো লাভ নাই ৰচোন মাস্ক চাস্ক পিন্ধা নাই দেখোন মাস্ক পিন্ধি থাকিব লাগে একো নহয় দিয়ক হ'ব দিয়ক আপোনাৰ নামটো কৈ দিব অনুপ শইকীয়া ঠিক আছে এইখন লওক পৰিল এখন কৈ এইখন পৰিল ল'ব আপুনি আপোনাৰ নামটো কৈ দিব মুন্না শইকীয়া দেখোন অলমষ্ট চেনিটাইজাৰ লওক মাস্কখন মাৰি থাকিব লাগে এইখন লওক মাস্কখন মাৰি থাকিব আপোনাৰ নামটো কৈ দিয়ক মই সেই দেৱী মাস্কখন মাৰি থাকিব হা আমি আহিছোঁ আমাৰ ঘৰ গৰুহুটি পিন্ধা নাই দেখোন অঁ মাস্ক আছে নেকি আপোনাৰ দুখন লৈ আছে এখনো পিন্ধা নাই অঁ এইখানে ঠিক আছে পিছে পিন্ধি থাকিব মাস্ককেইখন দিয়ক আপোনাৰ আগত যে এই আগত যে আছে গৰুটো ইহঁতৰে বিন্দাছ একো প্ৰব্লেম নাই গৰু ছাগলী ইহঁতৰ একো প্ৰব্লেম নাই বিন্দাছ খাই আছে না ক'ভিড আছে না কিবা আছে উইদাউট মাস্ক বিন্দাছ ঘূৰি থাকিব পাৰে না চালান কাটে কিবা কিবি ইহঁতৰে ভাল মজা আয়া তোমাৰ নামটো কৈ দিয়া তোমাৰ নামটো মাৰি থাকিব দে মাস্কখন অ'কে তো আমি এতিয়ালৈ ভগালোঁ তো ভিডিঅ'টো অলপ ছুটি হ'ব পাৰে কাৰণ সেনেকুৱা বেলেগ প্লেনিং নাছিল মানে বেলেগ একো কাম নাছিল আমাৰ অকল মাস্ককেইখনতো তেনেকৈ আহিছিলোঁ আৰু এইবিলাক গৈ আছে এইবিলাক মাস্ক মাৰিছে বাৰু কিন্তু কিছুমানে মাৰা নাছিল সেইবিলাক আমি মাস্ক দিলোঁ আৰু ইয়াতে দুখন আছে যায় মাত্ৰ তো এইকেইখন যাওঁতে ঘৰলৈ যাওঁতে এতিয়া দিম আৰু বাকী বাদ কামটো কৰি কেনেকুৱা লাগছে একদম মজা নাই আৰু ইয়াৰ এটা চেনেল এটা আছে মটিভেশ্যনেল স্পীচটো তেনেকুৱাকৈ দিয়ে মই ডেছক্ৰিপশ্যনত লিংক থাকিব আপোনালোকে যায় ছাবস্ক্ৰাইব কৰিব পাৰে তো এতিয়া বলক এই দুখন মাস্ক আছে যাওঁতে আমি দি যাম আৰু এইখন হ'ল আমাৰ গৰুহুটিৰ একদম পূৰা ডাঙৰ বজাৰ কিন্তু এতিয়াতো চব ডিষ্ট্ৰিক্টবিলাকত বজাৰ চজাৰ সেইবিলাক বন্ধ কৰি দিছে তো ইয়াতে মানুহৰ হেৰিটো কমি আছে বৰ্তমান চাওক আৰু থাকাকেইজনৰ প্ৰায় মাস্ক আছে এইজন মানুহজনে মোক কথা কৈ থকা দেখা পাই এইফালে ঘূৰি চাইছে চাওক মানে মানুহৰ হেৰিটো বহুত কম নহ'লে ইয়াতে একদম বজাৰটো তেনেকৈ বহিয়ে থাকে এতিয়াতো সকলো ডিষ্ট্ৰিক্টবিলাকতে সেই বজাৰবিলাক বন্ধ কৰি দিছে তো আমি নিছিলোঁ 25খনমান মাস্ক নিছিলোঁ আৰু এই যাওঁতে আমি ইয়াতে দুজন ককাক মাস্ক দি থৈ গৈছিলোঁ ইমান দুজন চাবই দুজন তো ইয়াতে আমি যাওঁতে দুজন ককাক মাস্ক দি থৈ গৈছিলোঁ আৰু এতিয়া মাস্ক দুখন পিন্ধি আছে মানে তো সেইবিলাক দেখা পাই ভাল লাগছে আৰু তো এইখিনি আছিল ভিডিঅ'টো একদম হয়তো ছুটি ভিডিঅ' হ'ল এডিট কৰোঁতে এখন ভাব কিমান দীঘল কি কাৰণ তেনেকুৱা বেলেগ একো প্লেনিং নাছিল অকল মাস্ককেইখন নিবলৈ আহিছিলোঁ আকৌ ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে লাইক কমেণ্টৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগ পাম মুন্না এটা ধামাকা ভিডিঅ' সৈতে তিল দেন টাটা বাই বাই এণ্ড জয় অসম তো আৰু ইয়াৰ চেনেলটো ডেছক্ৰিপশ্যনত আছে আপোনালোকে যাই চাব পাৰে অ'কে বাই বাই জয় অসম আমাৰ মানে ইমান তাতে কৰোণাৰ কাৰণে আমি আৰু সেই হোটেল চোটেলত সোমাও নাই
খাওয়া নাই আমি চাহ তাতে ঘূৰি থাকি চাহটো খাইছোঁ ঘৰত একদম পূৰা এই পূৰা কাৰা চাহটো খাইছোঁ ঘৰত তো দি কামটো কৰি কেনেকুৱা লাগে কামটো কৰি মজা লাগছে মানে আমি নিজে সজাগ হৈ থাকি আনক সজাগ কৰিব চেষ্টা কৰিছোঁ এইটো মেইন আমি মানে ইমান টকাৰ মাস্ক ভগাইছোঁ ইমান সেইবিলাক একো দেখাব যোৱা নাই আমি জাষ্ট দুজন গৈছোঁ যদি আমি কোভিড প্ৰট'কল পূৰা মানি চলি মানে আমি বেলেগক সজাগ কৰিছোঁ বেলেগক মানে কি এৱাৰনেছটো আনিব চেষ্টা কৰিছোঁ সেইটোৱে যদি নিজৰে যদি একো নাথাকে নিজে যদি আমি যদি নিয়মখিনি যদি মানি নচলি বেলেগক নিয়ম শিকাব যাওঁ সেইটো কি অৰ্থ থাকে আৰু এতিয়া চাব মই বেলেগ মোৰ ফ্ৰেণ্ডকো ক'ব পাৰিলোঁ কিন্তু বেলেগক কোৱা নাই কাৰণ গম পাইছে এতিয়া আমি যিহেতু ওচৰৰ আমাৰ টেনশ্যন নাই আমি একেলগে সেইকাৰণে বেলেগ একো প্ৰব্লেম নাই বেছি নিয়মো একেলগে থাকোঁ গতিকে আমি দুজন যোৱাত একো অসুবিধা নাই আৰু তেনেকৈ আৰু এতিয়া সেইটোৱে ক'লোঁ আগতে যে সেইবিলাক একো দেখাব যোৱা নাই বোলে ইমান মাৰ্কছ হয় কিবা কিবি জাষ্ট আমি এটা এৱাৰনেছ এটা আনিব চেষ্টাহে কৰিছোঁ আৰু আপোনালোকক যদি এনেকৈ পাৰে ব্যক্তিগত ধৰণে বা যেনেকৈ নহওক পাৰিলে আপোনালোকক সহায় কৰক কিছুমান এনেকুৱা ৰাস্তাত কিছুমান মানুহ থাকে যে এইবিলাক মাস্ক এখন কিনিবলৈ মানে সামৰ্থ্য নাথাকে কিন্তু আমাৰ এইখিনিৰ পৰা তেনেকুৱা মানুহ বেছিভাগ নাই তো কিন্তু থাকে বহুত জেগাত তেনেকুৱা মানুহ থাকে তো সেইকাৰণে আৰু এতিয়া গোটেইখিনি ক'লোঁ আমি আৰু এতিয়া চাহটো খাওঁ আৰু ইয়াৰ ভিডিঅ'ৰ লিংকটো তলত আছে চেনেলৰ লিংকটো ডিছক্ৰিপশ্যনত আছে আপোনালোকে যাই চাব পাৰে তো অ'কে বাই বাই তোমার মাই আমারে বালা পাই না টাইম কইন আমি একটা বালা ফুয়ানা কোন কত পাইছা তুই একটা মাইশর জাত না এটা কইন খেন ওপে মাস্কখন তলত পিন্ধি আছো আগা মাস্কখন তলত পিন্ধি আছো আগা নামটো কৈ থৈ যা পুলিচলৈ ফোন কৰি ক'ম মই নামটো কৈ থৈ যা ঘৰটো চিন্তা দে মই এবাৰ গধূলি আহি আছোঁ মাস্ক নিপিন্ধা ৰ